আসলতে মানুহৰ নামত দানব নেকি এই সকল পুনৰ আৰক্ষীক লজ্জানত কৰিছে এই দানব ৰূপী আৰক্ষীকেইজনে। এটা মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ পৰিৱৰ্তে দলিয়ালে দখাৱত। তিনি আৰক্ষীৰ অমানৱীয় তথা লজ্জাজনক ভিডিঅ' ভাইৰেল হৈ পৰিছে এতিয়া ছ'চিয়েল মিডিয়াত। এই ভাইৰেল হৈ পৰা অমানৱীয় দৃশ্য বিহাৰৰ মুজাফৰপুৰৰ ফাকুলি আৰক্ষী থানাৰ অন্তৰ্গত 77 নং ৰাষ্ট্ৰীয় ঘাইপথৰ। বিহাৰৰ মুজাফৰপুৰৰ আৰক্ষীয়ে দুৰ্ঘটনাগ্ৰস্ত লোক এজনৰ অৱশিষ্ট দখাৱত পেলাই দিয়াৰ দৃশ্য কেমেৰাত বন্দী হৈ পৰিছে। এজন পথচাৰীয়ে কৰা ভিডিঅ'ই পোহৰলৈ আনিছে তিনি আৰক্ষীৰ এই অমানৱীয় কাণ্ড। जो डेड बॉडी को जो फेंका जा रहा है नहर से, किस तरह का मामला है, क्यों फेंका जा रहा है? एक अज्ञात वाहन से एक वृद्ध आदमी की मृत्यु की सूचना प्राप्त हुई। वहां जाने के पश्चात शव जो है काफी बुरी तरह से कुचला गया था ट्रक से, तो उसके एक पार्ट को लेकर फिर एसकेएमसीएच पोस्टमार्टम के लिए भेज दिया गया। और जो शव का कुछ हिस्सा जो है बुरी तरह से सड़क से चिपक गया था, उसे इकट्ठा करके बगल के नहर में प्रवाहित कर दिया गया था, जो मतलब उठाने योग्य नहीं था, उसे लेकर बगल के नहर में प्रवाहित कर दिया गया था। सब शिनाख्त हो पाया है? शिनाख्त तो अभी तक नहीं हो पाया है, शिनाख्त होते ही आगे की कार्रवाई होगी। अच्छा, ये नहीं लग रहा था कि ये अमानवीय कृत्य था, जो भी है उसको किया जाना, उस ढंग से किया जाना चाहिए था? धन्यवाद। नहीं, वीडियो तो देखा गई से पुलिस लाठी टोपला ठेली दिशा। এই ভিডিঅটো ব্যাপক প্ৰচাৰৰ পিছত বিষয়াসকলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হৈছে। স্থানীয় আৰক্ষীৰ এজন জ্যেষ্ঠ বিষয়াই এই ভিডিঅটো ভাইৰেল হৈ পৰাৰ পাছত নিজৰ ভুল স্বীকাৰ কৰি কয় যে কেৱল শৰীৰৰ অংগসমূহে খালটোত পেলাই দিয়া হৈছিল, যিবোৰ উদ্ধাৰ কৰিব পৰা নাছিল। ইফালে আৰু এজন জ্যেষ্ঠ আৰক্ষী বিষয়াই সংবাদ মাধ্যমৰ যোগেদি কয় যে এইটো এটা অতি ভয়ানক দুৰ্ঘটনা আছিল, যাৰ বাবে শৰীৰৰ সকলো অংশ উদ্ধাৰ কৰিব পৰা নাছিল। এইকাৰণে আৰক্ষীয়ে অৱশিষ্টখিনি খালটোত পেলাই দিছিল বুলি মন্তব্য কৰিছে আৰক্ষী বিষয়াজনে। ব্যুৰো ৰিপৰ্ট, পি আই নিউজ।